Hi friends, good morning. Friends, my name is Nabajit. Friends, as I am Janu Hawkse, Apuni Apuna Facebook or page or Namto, Otiko as a technical sense Koribo Paribo. Step by step, Sanibor Karne video to skip no Korako, Kekolik, Saitikibo, Aru video to like, comment, subscribe Koribo. Kotike friends, Bullock video. Friends, আগতে আপুনি আপোনাৰ ফেসবুকৰ পেজৰ নামটো ফেসবুক এপটোতে গৈ চেঞ্জ কৰিব পাৰিছিল এডিট পেজ ইয়াতে গৈ পাৰিছিল কিন্তু আজিকালি নোৱাৰে ফেসবুকৰ পেজৰ নামটো চেঞ্জ কৰিবলৈ হলে আপুনি আপোনাৰ মোবাইলত থকা যিকোনো এটা ব্ৰাউজাৰ অন কৰি লওক মই ক্ৰোম ব্ৰাউজাৰটো অন কৰি লৈছো আৰু তাতে সার্চ কৰক facebook.com আৰু ইয়াতে যেটো আপুনি ফার্স্ট অপচন দেখা পাইছে সেইটো ক্লিক কৰি দিব আৰু এটো ডেস্কটপ সাইট কৰি দিব আৰু যেটো আপুনি এটো আইকন দেখা পাইছে এটো আইকনত ক্লিক কৰি দিব আৰু পেজেছত ক্লিক কৰি দিব আৰু নিচৰ পেজটো সিলেক্ট কৰি দিব আৰু ইয়াতে যেটো আপুনি দেখা পাইছে এডিট পেজ বুলি অপচনটো তাতে ক্লিক কৰিব আৰু পেজ ইনফো যাব আৰু ইয়াত নেম বুলি আছে তাতে ক্লিক কৰি দিব আৰু ইয়াতে আপুনি আপোনাৰ পেজৰ নেমটো চেঞ্জ কৰিব পাৰিব ক্লাসিকাল ফটোগ্ৰাফি টু চেঞ্জ কৰি নবজিত দাস এইখিনি কন্টিনিউ Request sends. Okay. So friends, now come from my video at more Facebook or page on name to send away. Friends, video to size the Apunar Falagi video to like correct bo. Aro Enquat Horn or video go site a keyboard crown. Channel to subscribe correct bo. Thank you, friends. Goodbye.